নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ অসম পুলিচৰ আৰু অসমৰ সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ কেইটামান প্ৰশ্ন। যদিহে এতিয়ালৈকে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভাৰতৰ প্ৰথম ডাকঘৰ কোন ঠাইত বনোৱা হৈছিল? উত্তৰ, কলকাতাত ভাৰতৰ প্ৰথম ডাকঘৰ বনোৱা হৈছিলে। নেক্সট প্ৰশ্ন, ভাৰতত কেতিয়া ক'ত প্ৰথম টেষ্ট টিউব বেবী জন্ম দিয়া হৈছিল? উত্তৰ, 1986 চনৰ 6 আগষ্টত এডৱাৰ্ড মেমৰিয়েল হস্পিটেলত দ্য ইন্দিৰা হিন্দুজাৰ দ্বাৰা প্ৰথম টেষ্ট টিউব বেবী হৰ্ষৰ জন্ম দিয়া হৈছিলে। নেক্সট প্ৰশ্ন, কোন চনত কোন ঠাইত পোন প্ৰথমবাৰৰ বাবে লিখিত পৰীক্ষাৰ প্ৰচলন হয়? উত্তৰ, 1702 চনত ইংলেণ্ডৰ কেম্ব্ৰিজ ট্ৰিনিটি কলেজত। নেক্সট প্ৰশ্ন, বিশ্বৰ প্ৰথম মহিলা মহাকাশচাৰী কোন? উত্তৰ, ৰুছ দেশৰ ভালেণ্টিনা টেৰেস্কোভা হৈছে বিশ্বৰ প্ৰথম মহিলা মহাকাশচাৰী। ইয়াৰ পিছৰ প্ৰশ্ন, মহাকাশলৈ যোৱা প্ৰথম মানুহজন কোন? ইংৰাজী 12/4/1969 তাৰিখে ভষ্টক একেৰে মহাকাশলৈ যোৱা ৰুছ দেশৰ মহাকাশচাৰী মেজৰ ইউৰি গাগৰিনেই মহাকাশলৈ যোৱা প্ৰথম মানুহ। নেক্সট প্ৰশ্ন, স্বাধীন ভাৰতৰ প্ৰথমগৰাকী মুখ্য ন্যায়াধীশ কোন? উত্তৰ, HJ কানিয়া হৈছে স্বাধীন ভাৰতৰ প্ৰথমগৰাকী মুখ্য ন্যায়াধীশ। নেক্সট প্ৰশ্ন, ভাৰত ৰত্ন লাভ কৰা প্ৰথমগৰাকী ব্যক্তি কোন? উত্তৰ, C ৰাজাগোপালেশ্বৰী হৈছে ভাৰত ৰত্ন লাভ কৰা প্ৰথমগৰাকী ব্যক্তি। নেক্সট প্ৰশ্ন, উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হোৱা প্ৰথম অসমীয়াজনৰ নাম কি? উত্তৰ, পাৰ্বতী কুমাৰ গোস্বামী হৈছে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হোৱা প্ৰথম অসমীয়া ব্যক্তি। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া স্নাতক আৰু ICS বিষয়াজনৰ নাম কি? উত্তৰ, আনন্দৰাম বৰুৱা হৈছে প্ৰথম অসমীয়া স্নাতক ICS বিষয়া। নেক্সট প্ৰশ্ন, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি হোৱা প্ৰথম অসমীয়াজনৰ নাম কি? উত্তৰ, ডক্টৰ ফখৰুদ্দিন আলী আহমেদ হৈছে ভাৰতৰ ৰাষ্ট্ৰপতি হোৱা প্ৰথম অসমীয়া ব্যক্তি। নেক্সট প্ৰশ্ন, প্ৰথম বিশ্বযুদ্ধ কেতিয়া হৈছিল? উত্তৰ, 1914 চনত প্ৰথম বিশ্বযুদ্ধ হৈছিল। নেক্সট প্ৰশ্ন, সৰ্বপ্ৰথম কোন দেশত কিতাপ ছপা কৰা হৈছিল? উত্তৰ, চীন দেশত। নেক্সট প্ৰশ্ন, এছিয়ান গেমছত সোণৰ পদক বিজয়ী প্ৰথম অসমীয়াজনৰ নাম কি? উত্তৰ, ভোগেশ্বৰ বৰুৱা হৈছে এছিয়ান গেমছত সোণৰ পদক বিজয়ী প্ৰথম অসমীয়া ব্যক্তি। নেক্সট প্ৰশ্ন, জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়াজনৰ নাম কি? উত্তৰ, ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য হৈছে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তি। নেক্সট প্ৰশ্ন, ভাৰতৰ প্ৰথম মহাকাশচাৰী কোন? উত্তৰ, ৰাকেশ শৰ্মা হৈছে ভাৰতৰ প্ৰথম মহাকাশচাৰী। নেক্সট প্ৰশ্ন, প্ৰথম অসমৰ প্ৰথম বাতৰি কাকত অৰুণোদয়ৰ প্ৰতিষ্ঠাপক সম্পাদক কোন আছিল? উত্তৰ, নাথান ব্ৰাউন আছিল অসমৰ প্ৰথম বাতৰি কাকত অৰুণোদয়ৰ প্ৰতিষ্ঠাপক সম্পাদক। নেক্সট, অসমৰ প্ৰথম প্ৰশিক্ষণপ্ৰাপ্ত বিমান চালক কোন আছিল? উত্তৰ, মহানন্দ দাস আছিল অসমৰ প্ৰথম প্ৰশিক্ষণপ্ৰাপ্ত বিমান চালক। ইয়াৰ পিছৰ প্ৰশ্ন, ব্ৰিটিছ চৰকাৰৰ পৰা ছাৰ উপাধি লাভ কৰা প্ৰথম অসমীয়াজনৰ নাম কি? উত্তৰ, ছাৰ ছৈয়দ ছাহদুল্লাহ। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া পুৰুষ IAS বিষয়াজনৰ নাম কি? উত্তৰ, অচ্যুত শইকীয়া হৈছে প্ৰথম অসমীয়া পুৰুষ IAS বিষয়াজনৰ নাম। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাতাজনৰ নাম কি? উত্তৰ, জ্যোতিপ্ৰসাদ আগৰৱালা হৈছে প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাতা। ইয়াৰ পিছৰ প্ৰশ্ন, সাহিত্য একাডেমি বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তিগৰাকীৰ নাম কি? উত্তৰ, যতীন্দ্ৰ নাথ দ্বাৰা হৈছে সাহিত্য একাডেমি বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তি। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া অনুদিত গ্ৰন্থখনৰ নাম কি? উত্তৰ, যাত্ৰিকৰ যাত্ৰা হৈছে প্ৰথম অসমীয়া অনুদিত গ্ৰন্থখনৰ নাম। নেক্সট প্ৰশ্ন, কম্পিউটাৰত কোনে প্ৰথমে অসমীয়া পুথি লিখি উলিয়াইছিল? উত্তৰ, দিলীপ কুমাৰ দত্তই কম্পিউটাৰত প্ৰথমে অসমীয়া পুথি লিখি উলিয়াইছিল। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰথম ৰেকৰ্ডিং কৰা অসমীয়া নাটখনৰ নাম কি? উত্তৰ, ৰুক্মিণী হৰণ হৈছে প্ৰথম ৰেকৰ্ডিং কৰা অসমীয়া নাট। নেক্সট প্ৰশ্ন, অসমৰ প্ৰথম বাতৰি কাকত অৰুণোদয়ৰ প্ৰতিষ্ঠাপক সম্পাদক কোন আছিল? উত্তৰ,
নাথন ব্ৰাউন আছিল। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া বুৰঞ্জীমূলক উপন্যাসখনৰ নাম কি? উত্তৰ, ভানুমতি হৈছে প্ৰথম অসমীয়া বুৰঞ্জীমূলক উপন্যাস। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া কবিতা পুথিখনৰ নাম কি? উত্তৰ, প্ৰহ্লাদ চৰিত হৈছে প্ৰথম অসমীয়া কবিতা পুথিখনৰ নাম। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি? উত্তৰ, দৈনিক বাতৰি। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া সাহিত্যৰ বুৰঞ্জী পুথিখনৰ নাম কি? উত্তৰ, অসমীয়া সাহিত্যৰ বুৰঞ্জী। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া ব্যাকৰণখনৰ নাম কি? উত্তৰ, অসমীয়া ভাষাৰ ব্যাকৰণ। নেক্সট প্ৰশ্ন, কোনজন অসমীয়া কথাছবি পৰিচালকে প্ৰথম ৰাষ্ট্ৰপতি পদক লাভ কৰিছিল? উত্তৰ, নীপ বৰুৱাই। প্ৰশ্ন, অল ইণ্ডিয়া ৰেডিঅ' গুৱাহাটী যোগে প্ৰচাৰিত প্ৰথম অসমীয়া অনাতাঁৰ নাটখনৰ নাম কি? উত্তৰ, হৃদয়ৰ প্ৰয়োজন। নেক্সট প্ৰশ্ন, কোনখন অসমীয়া কথাছবিয়ে প্ৰথমে এ চাৰ্টিফিকেট লাভ কৰিছিল? উত্তৰ, মৰিচিকা নামৰ কথাছবিখনে প্ৰথমে এ চাৰ্টিফিকেট লাভ কৰিছিল। নেক্সট প্ৰশ্ন, কোন চনত অসমত প্ৰথমবাৰ চাহৰ আৱিষ্কাৰ হৈছিল? উত্তৰ, 1823 চনত অসমত প্ৰথমবাৰৰ বাবে চাহৰ আৱিষ্কাৰ 1823 চনত হৈছিল। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া চনেট পুথিখন কি? উত্তৰ, মালচ হৈছে প্ৰথম অসমীয়া চনেট পুথি। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া আত্মজীৱনীখনৰ নাম কি? উত্তৰ, অসমীয়া পুথিৰ তালিকা হৈছে প্ৰথম অসমীয়া আত্মজীৱনীখনৰ নাম। ফ্ৰেণ্ডছসকল, ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেল আইকন আছে প্ৰেছ কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ ধন্যবাদ।